আসাম ফেশ্বন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি কেইযোৰমান মিক্সড টচৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু প্ৰত্যেকযোৰ কাপোৰেই বেলেগ ধৰণৰ হয়, বেলেগ বেলেগ ডিজাইনৰ। গতিকে শেষলৈকে ভিডিঅ'টো চাব, কোনটো কাপোৰ আপোনালোকৰ পচন্দৰ হয় আপোনালোকে স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছএপ কৰিব পাৰিব। শালত বোৱা প্ৰত্যেকযোৰ কাপোৰ মিক্স টচত বোৱা হৈছে আৰু ইয়াত ছাইড পাৰি এভেইলেবল আছে, লগতে ব্লাউজ পিচ। খুবেই কম মূল্যত মাত্ৰ দুদিনৰ কাৰণে অফাৰ প্ৰাইজত লৈ আহিছোঁ এই কাপোৰখিনি। গতিকে আপোনালোকে যদি ইচ্ছা কৰে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছএপ কৰিব, হোৱাটছএপ কৰি আপোনালোকে বুকিং কৰিব পাৰিব। কালাৰ বহুখিনি আছে, ফুলৰ ডিজাইনো বেলেগ বেলেগ। গতিকে আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে আপোনালোকে হোৱাটছএপ কৰি বুকিং কৰিব পাৰিব, কাৰণ মাত্ৰ দুদিনৰ কাৰণে এইখিনি অফাৰ প্ৰাইজত লৈ আহিছোঁ। আৰু আজি যিমান কম মূল্যত এইখিনি লৈ আহিছোঁ কোনোবাৰে অহা নাই, গতিকে এইখিনি মাত্ৰ দুদিনৰ কাৰণে সম্পূৰ্ণ অফাৰ প্ৰাইজত আনিছোঁ। গতিকে আপোনালোকে হোৱাটছএপ কৰিব স্ক্ৰীনত দিয়া নাম্বাৰটোত, 6003160381 নম্বৰত হোৱাটছএপ কৰিব। আৰু এই কাপোৰকেইযোৰৰ বৰ্তমান অফাৰ মূল্য হৈছে 1850 টকা। গতিকে 1850 টকাত খুবেই ধুনীয়া এযোৰ কাপোৰ আপোনালোকে লাভ কৰিব। গতিকে হোৱাটছএপ কৰিব, হোৱাটছএপ কৰি আপোনালোকে বুকিং কৰিব পাৰিব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব। যদি প্ৰথমবাৰৰ বাবে কোনোবাই মোৰ চেনেলটো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে কাপোৰখিনি ডিজাইনখিনি চাই লওক। এইযোৰ হৈছে কালাৰিং টচ, এইযোৰো মিক্স টচত বনোৱা হৈছে। যদি আপোনালোকৰ পচন্দৰ হয় গতিকে আপোনালোকে সোনকালে বুকিং কৰিব পাৰিব, কাৰণ অফাৰ প্ৰাইচ মাত্ৰ দুদিনৰ কাৰণে। সম্পূৰ্ণ এড্ৰেছ দিব লাগিব, লগতে আপোনালোকে পে'মেণ্ট অনলাইন কৰিব লাগিব। গতিকে আহকচোন